নমস্কাৰ, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক নিশ্চয় ভালে আছে। এনেকুৱা এবিধ আচৰিত ঘাঁহৰ দৰে বনৌষধি আছে যাৰ পাতবিলাকৰ গোন্ধ শাইলাখ নেমুৰ দৰে। এই বনৌষধিবিধৰ নাম হৈছে লেমন গ্ৰাছ। লেমন গ্ৰাছৰ পৰা তৈয়াৰ কৰা লেমন গ্ৰাছ টি আজিকালি বহুত জনপ্ৰিয় হৈছে, কাৰণ বিভিন্ন গৱেষণাৰ তথ্যৰ মতে এই চাহকাপৰ বহুতো ঔষধি গুণ আছে। সেইকাৰণে এই গছজোপা ময়ো ঘৰতে ৰুই লৈছোঁ আৰু তাৰ ঔষধি গুণবিলাকৰ কথা আজিৰ ভিডিঅ'টোত আপোনালোকক জনাম। আৰু আপোনালোকেও যদি পাৰে গছজোপা ঘৰতে ৰুই ল'ব আৰু লেমন গ্ৰাছ টিৰ জুতি ল'ব। এতিয়া জানোচোন আহক লেমন গ্ৰাছ টিৰ বিষয়ে জানিব লগা কিছুমান ইম্পৰ্টেণ্ট কথা। লেমন গ্ৰাছক ইংৰাজীত লেমন বাম, চিত্ৰনেলা গ্ৰাছ আদি বিভিন্ন নামেৰে জনা যায়। আৰু ভিয়েটনাম, থাইলেণ্ড আদি বিভিন্ন দেশতো চুপ, ছালাড, কাৰী আদি বিভিন্ন ৰেচিপি বনাওঁতেও লেমন গ্ৰাছ ব্যৱহাৰ কৰা হয়। আৰু লেমন গ্ৰাছত থকা বিভিন্ন ঔষধি গুণৰ কাৰণে বিভিন্ন ঔষধতো ইয়াক উপকৰণ হিচাপে ব্যৱহাৰ কৰা হয়। লেমন গ্ৰাছ টি বনোৱাৰ কেইবাটাও সহজ পদ্ধতি আছে, তাৰ ভিতৰত দুটা সহজ আৰু ফলপ্ৰসূ দিহা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰথম দিহাটোৰ বাবে এখিলা বা দুখিলা লেমন গ্ৰাছৰ পাত লওক বা অলপমান কাণ্ড লওক আৰু তাৰ লগতে অলপমান তুলসী পাত, এডোখৰ আদা একেলগে খুন্দনাত খুন্দি পিচি লওক আৰু দুকাপ পানীত উতলাই উতলাই একাপ হোৱাৰ পিছত নমাই ৰাখক আৰু চেকনিৰে চেকি অলপমান ঠাণ্ডা হোৱাৰ পিছতে তাতে মৌজোল আৰু নেমু ৰস দি চাহ হিচাপে সেৱন কৰক। লেমন গ্ৰাছ টি বনোৱা দুই নম্বৰ নিয়মটোত লেমন গ্ৰাছৰ লগত তুলসী পাত আৰু পুদিনা পাত একেলগে খুন্দি লৈ দুকাপ পানীত দি উতলাই উতলাই একাপ হোৱাৰ পিছত নমাই ৰাখক আৰু অলপমান ঠাণ্ডা হোৱাৰ পিছত চেকনিৰে চেকি তাৰ লগত নেমু ৰস আৰু মৌজোল দি চাহ হিচাপে সেৱন কৰক। যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে মৌজোল নিদিয়াকৈ খাব। আৰু এই দুয়োটা পদ্ধতিৰে তৈয়াৰ কৰা লেমন গ্ৰাছ টিয়ে বিভিন্ন ৰোগৰ প্ৰতিষেধক হিচাপে কাম কৰে। আমাৰ পাচনতন্ত্ৰ বা ডাইজেষ্টিভ চিষ্টেমৰ ওপৰত লেমন গ্ৰাছৰ প্ৰভাৱ কেনেকুৱা জানি লওঁ আহক। লেমন গ্ৰাছ হৈছে স্বভাৱত শীতল, গতিকে লেমন গ্ৰাছ আমাৰ পেটৰ কাৰণে খুব ভাল। লেমন গ্ৰাছত আছে কিছুমান বিশেষ ধৰণৰ ফ্লেভনয়েডছ আৰু ইয়াৰ আছে এণ্টি ইনফ্লেমেটৰী গুণ, বেক্টেৰিয়া নাশক গুণ, গতিকে গেছ, এচিডিটি, বদহজম, পেট ফুলা আদি সমস্যাও উপশম কৰে। লেমন গ্ৰাছৰ এণ্টি স্পাজমটিক গুণ আছে, অৰ্থাৎ ইয়াৰ বিষ নাশক গুণ আছে, গতিকে বিভিন্ন কাৰণত হোৱা পেটৰ বিষৰ সমস্যাটো লেমন গ্ৰাছ উপকাৰী। লেমন গ্ৰাছৰ দুই নম্বৰ ঔষধি গুণটো হৈছে যে ই এটা নেচাৰেল পেইন কিলাৰ। কিন্তু কেনেকৈ? লেমন গ্ৰাছত আছে চাইট্ৰেল নামৰ এটা বায়' এক্টিভ কম্পাউণ্ড আৰু কেইবাটাও এনেকুৱা বায়' এক্টিভ কম্পাউণ্ড আছে যিয়ে আমাৰ দেহত হোৱা যিকোনো ধৰণৰ বিষেই কম কৰে। সেইকাৰণে মাংসপেশীৰ বিষ, আঁঠুৰ বিষ, কঁকালৰ বিষ, মূৰৰ বিষ, ভৰিৰ গুৰুহাৰ বিষ বা এনেকুৱা ধৰণৰ যিকোনো বিষতেই লেমন গ্ৰাছৰ পৰা তৈয়াৰ কৰা লেমন গ্ৰাছ টি বা লেমন গ্ৰাছ অইল বহুত উপকাৰী। লেমন গ্ৰাছৰ তিন নম্বৰ ঔষধি গুণটো লাভ কৰে মহিলাসকলে, যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত তলপেটৰ বিষ হয় আৰু যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত ৰক্তচাপ কম হয়। লেমন গ্ৰাছে মহিলাসকলৰ মাহেকীয়াৰ সময়ত হোৱা ৰক্তচাপৰ পৰিমাণ বৃদ্ধি কৰে, ফ্ল' বৃদ্ধি কৰে। সেইকাৰণে যিসকলৰ ৰক্তচাপ কম হয় তেওঁলোকে নিয়মীয়াকৈ লেমন গ্ৰাছ টি খাব পাৰে। আৰু লেমন গ্ৰাছৰ বিষ নাশক গুণ থকাৰ কাৰণে যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত তলপেটৰ বিষ হয় তেওঁলোকেও লেমন গ্ৰাছ টি খাব পাৰে। চাৰি নম্বৰ ঔষধি গুণটো হৈছে যে লেমন গ্ৰাছ আমাৰ কিডনীৰ কাৰণে উপকাৰী। কিন্তু কিয়? লেমন গ্ৰাছৰ এটা কোৱালিটি অৰ্থাৎ গুণ হৈছে ডাই ইউৰেটিক বা মূত্ৰজনন। অৰ্থাৎ লেমন গ্ৰাছে আমাৰ পেচাব খোলোচা কৰে, পেচাব পৰিষ্কাৰ কৰে আৰু পেচাব খোলোচা বা পৰিষ্কাৰ হোৱা মানে আমাৰ দেহত জমা হোৱা বিভিন্ন বিষাক্ত পদাৰ্থ বা টক্সিনছবিলাক কিডনীৰ মাধ্যমেদি অৰ্থাৎ পেচাবৰ মাধ্যমেদি দেহৰ পৰা ওলাই যায়। আৰু কিডনী ভালে থাকিলে বা আমাৰ তেজ যদি পৰিষ্কাৰ থাকে তেতিয়া আমি বিভিন্ন ৰোগৰ পৰা নেচাৰেলি হাত সাৰি থাকিব পাৰোঁ। আৰু যিসকলৰ ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যন আছে তেওঁলোকৰ কাৰণেও লেমন গ্ৰাছ উপকাৰী, কাৰণ ইয়াৰ বেক্টেৰিয়া নাশক গুণ আছে। গতিকে ইকলাই নামৰ বেক্টেৰিয়াটোৰ কাৰণে যি ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যন হয় সেই বেমাৰটোৰ কাৰণেও লেমন গ্ৰাছ টি বা লেমন গ্ৰাছ উপকাৰী। আৰু যিসকলৰ ইউৰিক এচিডৰ সমস্যা আছে তেওঁলোকৰ কাৰণেও লেমন গ্ৰাছ উপকাৰী। আৰু যিসকলৰ কিডনী ষ্টোনৰ সমস্যা আছে তেওঁলোকৰ কাৰণেও লেমন গ্ৰাছ উপকাৰী। লেমন গ্ৰাছৰ পাঁচ নম্বৰ ঔষধি গুণটো হৈছে যে ই আমাৰ মগজু বা ব্ৰেইন হেলথৰ কাৰণে উপকাৰী। কিন্তু কিয়? লেমন গ্ৰাছত আছে জেৰানিয়লকে ধৰি বিভিন্ন ধৰণৰ বিশেষ প্ৰকাৰৰ এণ্টি অক্সিডেণ্ট যিয়ে আমাৰ টোপনি ভাল কৰে আৰু আমাৰ ব্ৰেইনৰ পৰা নিঃসৰণ হোৱা ছেৰটনিন নামৰ হেপী হৰম'নটোৰ উৎপাদন বৃদ্ধি কৰে। আৰু এই হেপী হৰম'নটোৰ উৎপাদন বৃদ্ধি হ'লে ষ্ট্ৰেছ, এংজাইটি, ডিপ্ৰেছন আদি সহজতে নহয়। সেইকাৰণে যিসকলৰ ষ্ট্ৰেছ আছে, এংজাইটি আছে, ডিপ্ৰেছন আছে
আছে বা যিসকলৰ ৰাতি টোপনি কম হয় তেওঁলোকে লেমন গ্ৰাছ টি খালে নিশ্চয় উপকৃত হ'ব। শ্বাস প্ৰশ্বাসতন্ত্ৰ বা ৰেস্পিৰেটৰী ছিষ্টেমৰ কাৰণে লেমন গ্ৰাছ কিমান উপকাৰী? লেমন গ্ৰাছত থকা বিভিন্ন ধৰণৰ এণ্টিঅক্সিডেণ্টে আমাৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বা ইমিউনিটি পাৱাৰ নেচাৰেলি অৰ্থাৎ প্ৰাকৃতিকভাৱে বৃদ্ধি কৰে আৰু ইয়াৰ এণ্টি ইনফেক্টিভ প্ৰপাৰ্টিজ আছে অৰ্থাৎ ইয়াৰ বীজাণুনাশক গুণ থকাৰ কাৰণে চৰ্দি কাহ জ্বৰ ভাইৰেল নিউমনিয়া আদি বিভিন্ন ধৰণৰ শ্বাস প্ৰশ্বাসতন্ত্ৰৰ ৰোগত লেমন গ্ৰাছ উপকাৰী। লেমন গ্ৰাছৰ 7 নম্বৰ ঔষধি গুণটো হৈছে যে ই আমাৰ দেহৰ অতিৰিক্ত চৰ্বি বা ফেট কমাত সহায় কৰে। নিয়মীয়াকৈ লেমন গ্ৰাছ টি খালে যথেষ্ট সুফল পোৱা যায়, কিন্তু এইটো কেতিয়াও নাভাবিব যে অকল লেমন গ্ৰাছ টি খালে আপোনাৰ ৱেইট লছ হ'ব। তাৰ লগতে আচলতে সঠিক খাদ্যাভ্যাস অৰ্থাৎ প্ৰপাৰ ডায়েট আৰু এক্সাৰচাইজৰো যথেষ্ট প্ৰয়োজন হয়। লেমন গ্ৰাছ আমাৰ স্কিনৰ কাৰণে কিয় আৰু কিমান উপকাৰী? লেমন গ্ৰাছত আছে বিভিন্ন ধৰণৰ বিশেষ প্ৰকাৰৰ এণ্টিঅক্সিডেণ্ট আৰু এণ্টিঅক্সিডেণ্টৰ কামেই হৈছে আমাৰ স্কিনখনক ফ্ৰী ৰেডিকেলৰ ক্ষতিকাৰক প্ৰভাৱৰ পৰা প্ৰটেকশ্যন বা সুৰক্ষা দিয়াটো। আৰু লেমন গ্ৰাছৰ আছে এণ্টি ইনফেক্টিভ প্ৰপাৰ্টিজ, এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিজ, সেইকাৰণে যিসকলৰ শালমনৰ সমস্যা আছে, যিসকলৰ খৰ, খজুৱতি, ভৰিত পানী খোৱা বা স্কিনৰ ফাংগেল ইনফেকশ্যন বা যিকোনো ধৰণৰ ইনফেকশ্যন আছে, তেওঁলোকে লেমন গ্ৰাছ টি নিয়মীয়াকৈ খাব পাৰে। লেমন গ্ৰাছৰ 9 নম্বৰ বিশেষ উপকাৰিতাটো হৈছে যে ই আমাৰ হাৰ্ট বা হৃদযন্ত্ৰৰ কাৰণে উপকাৰী, কাৰণ ইয়াত থকা পটাছিয়ামে আমাৰ ৰক্তচাপ বা ব্লাড প্ৰেছাৰটো নৰ্মেল কৰি ৰখাত সহায় কৰে আৰু ইয়াত থকা বিশেষ ধৰণৰ কিছুমান এণ্টিঅক্সিডেণ্টে আমাৰ দেহত থকা অপকাৰী LDL নামৰ কলেষ্ট্ৰলটো নিয়ন্ত্ৰণ কৰি ৰাখে আৰু ৰক্তচাপ আৰু যেতিয়া কলেষ্ট্ৰলটো স্বাভাৱিক অৱস্থাত থাকে বা নৰ্মেল অৱস্থাত থাকে তেতিয়া আমাৰ হাৰ্টটো নেচাৰেলি হেল্ডি হৈ থাকে বা ভালে থাকে। গতিকে লেমন গ্ৰাছৰ চাহ যদি খোৱা যায় তেতিয়া আমাৰ হাৰ্টৰ কাৰণেও বহুত ভাল। 10 নম্বৰ বিশেষ ঔষধি গুণটো হৈছে যে ই আমাৰ অৰেল হেল্থ অৰ্থাৎ মুখগহ্বৰৰ সুস্বাস্থ্যৰ কাৰণে উপকাৰী, কাৰণ ইয়াৰ বেক্টেৰিয়া নাশক আৰু ভেঁকুৰ নাশক গুণ আছে। মুখগহ্বৰৰ ভিতৰত হোৱা ঘাঁ, দাঁতৰ আলু বা গামছ আৰু দাঁতৰ বিভিন্ন ধৰণৰ বীজাণুৰ সংক্ৰমণ বা ইনফেকশ্যনৰ কাৰণে লেমন গ্ৰাছ হৈছে বহুত উপকাৰী। লেমন গ্ৰাছৰ 11 নম্বৰ বিশেষ ঔষধি গুণটো হৈছে যে ইয়াৰ কেঞ্চাৰ প্ৰতিৰোধী গুণ আছে, অৰ্থাৎ ই হৈছে এটা এণ্টি কেঞ্চাৰ হাৰ্ব। আৰু 12 নম্বৰ ঔষধি গুণটো হৈছে যে ই আমাৰ শৰীৰটো প্ৰাকৃতিকভাৱে শোধন কৰে অৰ্থাৎ বডি ডিটক্স কৰে। আজিকালি বহুতেই ৱেইট লছ কৰিবলৈ বা স্কিনখন ধুনীয়া কৰি ৰাখিবলৈ বিভিন্ন ধৰণৰ ডিটক্স ড্ৰিংক খায় আৰু লেমন গ্ৰাছ টিও হৈছে তেনেকুৱা এটা নেচাৰেল ডিটক্স ড্ৰিংক। লেমন গ্ৰাছ টি খাওঁতে ল'বলগীয়া সাৱধানতাসমূহ জানি লোৱাটো দৰকাৰ। যিসকল মহিলা গৰ্ভৱতী হৈ আছে তেওঁলোকে গৰ্ভাৱস্থাত বা প্ৰেগনেঞ্চি অৱস্থাত লেমন গ্ৰাছ টি পৰাপক্ষত নোখোৱাই ভাল, কাৰণ লেমন গ্ৰাছ টিয়ে মাহেকীয়াৰ সময়ত ৰক্তচাপ বৃদ্ধি কৰে। গতিকে গৰ্ভাৱস্থাত যদি কেনেবাকৈ খোৱা হয় তেতিয়া গৰ্ভাশয়ৰ সংকোচন হৈ মিছক্ৰেজ হ'ব পাৰে বা এবৰ্চন হ'ব পাৰে, গতিকে গৰ্ভস্থ সন্তানৰ ক্ষেত্ৰত কিছুমান বেমেজালিৰ সৃষ্টি হ'ব পাৰে। গতিকে গৰ্ভৱতী মহিলাই পৰাপক্ষত নোখোৱাই ভাল আৰু কম বয়সীয়া শিশুসকলকো পৰাপক্ষত নিদিব, কাৰণ যিকোনো ধৰণৰ এক্সপেৰিমেণ্ট শিশুৰ ওপৰত কেতিয়াও নকৰাই ভাল। আৰু যিসকল হাৰ্টৰ পেচেণ্ট বা ডায়েবেটিছ পেচেণ্ট বা ক্ৰনিক ৰিনেল ফেইলৰ পেচেণ্ট আছে তেওঁলোকেও এনেকুৱা ধৰণৰ বনৌষধি চাহ খোৱাৰ আগতে ডাক্তৰৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত। গতিকে আজিৰ ভিডিঅ'টো আপোনালোকে চাই যদি ভাল পাইছে শ্বেয়াৰ কৰিব যাতে অসমৰ ৰাইজ উপকৃত হয় আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।